Hello নকল হালটকটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছো এইটো হৈছে Poco M2 Pro এই ভিডিঅ'টোত মই আপোনালোকক এই Poco M2 Pro এটা ডিটেইল ক্যামেৰা ৰিভিউ দিবলৈ গৈ আছো যিসকলে Poco M2 Pro কিনিম বুলি ভাবি আছে এই ভিডিঅ'টোত গম পাব এই ফোনটোৰ ফটোৰ কোৱালিটি কেনেকুৱা হান দিনত হক বা ৰাতি হক পিছফালে চাৰিটা ক্যামেৰা দিয়া আছে আৰু বেলেগ বেলেগ লেন্স আছে ওয়াইড এংগল ম্যাক্ৰো ডেপথ সেন্সৰ বেলেগ বেলেগ লেন্সৰ স্যাম্পল কোৱালিটি দেখুৱাম আৰু তাতকৈ ডাঙৰ কথা এই ফোনটোত আপোনালোকক গুগল ক্যামেৰা ইউজ কৰি কিনে তাৰে ফটোৰ কোৱালিটি কেনেকুৱা হয় হেইটো দেখুৱাম এই দুটা স্যাম্পল চাব পাৰে আপোনাৰ মেইন যেটো ক্যামেৰা থাকে হেইটোতকৈ বেছি ভাল ফটো আপোনালোকে গুগল ক্যামেৰাত ক্লিক কৰিব পাৰিব সো যদি জানিব বিচাৰে তেতিয়াহ'লে একদম ভিডিঅ'টো শেষলৈকে চাই থাকিব যদি নতুনকৈ হৈছে চেনেলৰ তলত ৰঙা ৰঙা সাবস্ক্ৰাইব বাটনটো আছে হেইটো ক্লিক কৰি কিনে চেনেলটো সাবস্ক্ৰাইব কৰি দিব তাৰ কাষতে বেল আইকনটো বাজি যাব হেইটো ক্লিক কৰিব সো ভিডিঅ'টো শেষলৈ চাই থাকক So guys Poco M2 Pro আপোনালোকে পিছফালে চাৰিটা ক্যামেৰা পাই যাব 48+, 8+, 5+2 মেগাপিক্সেলৰ আৰু আগফালে আপোনালোকে 16 মেগাপিক্সেলৰ এটা নৰমাল ক্যামেৰা পাই যাব ক্যামেৰা এপ্লিকেশনটো ওপেন কৰিলে আপোনালোকে বহুত বেলেগ বেলেগ অপচন বিলাক পাব ইয়াতে ভিডিও মোডত গলে আপোনালোকে ইয়াতে 720p 1080p 4K লৈকে ভিডিও ৰেকৰ্ড কৰিব পাৰিব আৰু মুভি ফ্ৰেম বুলি এটা মুভিৰ কাৰণে বেলেগকৈ অপচন দিয়া আছে যদি সিনেমেটিক শটত লয় তেতিয়াহলে এইটোৱে কামত দিব আৰু ম্যাক্ৰো মোডো ইয়াতে আছে তাৰপিছত প্ৰো মোডত গলে আপোনালোকে যদি হোৱাইট বেলেন্স shutter speed focus এবিলাক যদি নিজে মিলাব জানে তেলে আপোনালোকে প্ৰো মোডতো ফটো ক্লিক কৰিব পাৰিব তাৰপিছত ফটোৰ অপচনত গলেও ইয়াতে এসপেক্ট ৰেশিও আপোনালোকে ওপৰত চেঞ্জ কৰিব পাৰিব তলত ইয়াতে ম্যাক্ৰোৰ অপচন আছে তাৰপিছত আছে ইয়াতে পোৰ্ট্ৰেইট মোড তাৰপিছত মোৰত গলে আপোনালোকে ইয়াতে নাইট মোড পাব 48 মেগাপিক্সেলৰ কাৰণে বেলেগকৈ অপচন দিয়া আছে তাৰপিছত টাইম ল্যাপছ পেনোৰামা স্লো মোশন গোটেইবিলাক ফিচাৰ্স ক্যামেৰা এপ্লিকেশনটোত পাই যাব সো এতিয়া আৰম্ভ কৰো প্ৰথমতে ইয়াৰে ভিডিও ৰেকৰ্ডিং কেনেকুৱা এই ফোনটোত আপোনালোকে ভিডিও ৰেকৰ্ডিং 4K লৈকে ৰেকৰ্ড কৰিব পাৰিব কিন্তু আপোনালোকে 4K ৰেকৰ্ডিংত ইয়াৰে ষ্টেবিলাইজেচন নাপায় সো এই ভিডিও স্যাম্পলটো আপোনালোকে চাওক এইটো শুট হৈছে 4K 30 fps এই স্যাম্পলটো আপোনালোকে চাই লওক ইয়াতে ষ্টেবিলাইজেচন আৰু ইয়াৰ পাছত এই স্যাম্পলটো চাওক আপোনালোকে 1080p 30 fps এই স্যাম্পলটো শুট হৈ আছে সো আপোনালোকে 1080p 30 fps যদি শুট কৰে তেতিয়া আপোনালোকে ষ্টেবিলাইজেচন পাব কিন্তু 4K আপোনালোকে ৰেকৰ্ড কৰিব পাৰিব কিন্তু ইয়াতে ষ্টেবিলাইজেচন নাপায় এটো মনত ৰাখিব আৰু তাৰপিছত ফ্ৰন্ট ক্যামেৰাটো আপোনালোকে কোনো ধৰণৰ ষ্টেবিলাইজেচন নাপায় বাকি ভিডিও কোৱালিটি ফ্ৰন্ট আৰু ব্যাক বঢ়িয়া এতিয়া চাও ইয়াৰে ফটোৰ কোৱালিটি কেনেকুৱা প্ৰথমতে আপোনালোকে নৰমাল ক্যামেৰা তোলা কেইটামান স্যাম্পল চাই লওক ইয়াতে আপোনালোকে এটা বস্তু লক্ষ্য কৰিব বেছিভাগ ফটোতে ইয়াৰে যেটো নেচাৰেল লুক হেটো নাপায় ফটোটো বেয়া হোৱা নাই কিন্তু কিছুমান ফটোত স্যাচুৰেশনটো বহুত বেছি হৈ যায় কিছুমানত ব্ৰাইটনেস কিছুমানত হাইলাইটটো বহুত বেছি হৈ যায় এটো ফটো আপোনালোকে গুগল ক্যামেৰাত ক্লিক কৰা এটো স্যাম্পল চাওক দুটাৰ মাজত কম্পেয়াৰ কৰি চাওক এটো কোম্পানীয়ে ইচ্ছা কৰিলে ক্যামেৰা আপডেট দি কিনে ঠিক কৰিব পাৰে তাৰপিছত আৰু স্যাম্পল চাওক এই ফোনটোত আপোনালোকে ভাল ভাল ফটোয়ে ক্লিক কৰিব পাৰিব তাৰপিছত 48 মেগাপিক্সেলৰ পিছফালে ক্যামেৰা দিয়া আছে সেইভাবে 48 মেগাপিক্সেলৰ আপোনালোকে বেলেগকৈ এটা অপচন পাই যাব ক্যামেৰা এপ্লিকেশনটোত এই ফটো দুটা চাওক আপোনালোকে এটা আছে নৰমাল মোডত ক্লিক কৰা ফটো আৰু এটা আছে 48 মেগাপিক্সেলত ক্লিক কৰা ফটো আপোনালোকে নিজে ডিফাৰেন্সটো চাওক দুটা ফটোৰ মাজত নৰমাল মোডত ক্লিক কৰা ফটোটোত আপোনালোকে যিমানখিনি জুম কৰিব পাৰিব তাতকৈ অলপমান বেছি আপোনালোকে 48 মেগাপিক্সেলটোত অলপমান বেছি জুম কৰিব পাৰিব তাত বাহিৰে বিশেষ একো ডিফাৰেন্স নাই এই ফটোটাৰ মাজত আৰু আচৰিত কথাটো কি জানেনে 48 মেগাপিক্সেলৰ যেটো ক্লিক কৰিছো এই ফটোটোৰ সাইজ হৈছে 23 MB DSLRত ক্লিক কৰা ফটোটাটো ইমান MB নহয় সো মোৰ হিচাপত আপোনালোকে 48 মেগাপিক্সেলত বেকাৰ আপোনালোকে ক্লিক কৰি কিনে ষ্টৰেজ ফুল কৰা দৰকাৰ নাই নৰমাল ফটোৰ লগত আকাশ পাতাল ডিফাৰেন্স নাই তাৰপিছত 8 মেগাপিক্সেলৰ এখন ওয়াইড এংগল লেন্স দিয়া আছে আপোনালোকে ফটো ভিডিও দুটা মোডতে ওয়াইড এংগল লেন্সখন ইউজ কৰিব পাৰিব ক্যামেৰা এপ্লিকেশনটোত তিনিটা অপচন আছে ওয়াইড এংগল নৰমাল আৰু 2x জুম বুলি এই তিনিটা আপোনালোকে এই ফটো চাব পাৰে এটা আছে ওয়াইড এংগল মাজৰটো নৰমাল আৰু এটো হৈছে 2x জুম এই তিনিটা চালে আপোনালোকে এটা ডিফাৰেন্স নিশ্চয় দেখা পাই আছে ওয়াইড এংগলত ক্লিক কৰাৰ লগে লগে ফটোটোৰ ব্ৰাইটনেসটো অলপমান কমি গৈছে 2x ৰ হিচাপত আপোনালোকে কম্পেয়াৰ কৰি চাব পাৰে কিন্তু সব ক্ষেত্ৰতে হোৱা নাই মই বেলেগ স্যাম্পলত চাইছো সো ওভাৰঅল ক'ব গলে ওয়াইড এংগল ঠিকে আছে তাৰ পাছত 5 মেগাপিক্সেলৰ এখন ম্যাক্ৰো লেন্সও দিয়া আছে ইয়াতে আপোনালোকে কেইটামান স্যাম্পল চাই লওক ম্যাক্ৰোটো আপোনালোকে ফটো ক্লিক কৰিব পাৰিব তাৰ পাছত পোৰ্ট্ৰেইট মোডো আছে ইয়াৰ আগতে আপোনালোকক ৰাতিৰ স্যাম্পলখিনি দেখাই লও দিনৰ হিচাপত ক'ব গলে আপোনালোকে ৰাতি নৰমাল ক্লিক কৰা ফটোখিনি ইমান বেছি ভাল নাপাব কোৱালিটি কিন্তু নাইট মোড বুলি এটা অপচন আছে বেলেগকৈ হেইটোত যদি ক্লিক কৰে আপোনালোকে এই ফটো বিলাকৰ মাজত আপোনালোকে ডিফাৰেন্স দেখি আছে এটা নাইট মোডত ক্লিক কৰা এটা নৰমাল ৰাতি ক্লিক কৰা ফটো দুটাৰ মাজত ডিফাৰেন্সটো চাই আপোনালোকে নিজে গম পাইছে তাৰ পাছত ইয়াতে দিয়া আছে পোৰ্ট্ৰেইট মোডৰ ইম্পৰ্টেন্ট বস্তুটো হৈছে ইয়াৰে এজ ডিটেকশন আপোনালোকে এনেকুৱা ৰেঞ্জৰ ফোন বিলাকত চালে নৰমাল যেটো আগৰ পৰা যেটো ক্যামেৰা এপ থাকে মোবাইলত হেইটোৰ যেটো পোৰ্ট্ৰেইট মোড আছে হেইটোত আপোনালোকে পোৰ্ট্ৰেইট মোডত ফটো ক্লিক কৰি চালে গম পাব এজ ডিটেকশন একদমে খাটিয়া থাকে
কিন্তু এই ফোনটোত আপোনালোকে এজ ডিটেকশ্যন ভাল পাব ওভাৰঅল আপোনালোকে পোৰ্ট্ৰেট বহুত ভাল পোৰ্ট্ৰেট ফটো আপোনালোকে এই ফোনটোত ক্লিক কৰিব পাৰিব তাৰ পাছত এতিয়া দেখাই আছো আপোনালোকক গুগল কেমেৰাৰ ফটোৰ স্যাম্পল গুগল কেমেৰা কেনেকৈ ইনষ্টল কৰিব ডেসক্ৰিপচনত আপোনালোকে লিংক পাই যাব আৰু ইয়াৰ ওপৰত স্পেচিয়েলি এটা ভিডিও বনোৱা আছে মোৰ চেনেলত গুগল কেমেৰাৰ ওপৰত যদি চাব বিচাৰে তলত ডেসক্ৰিপচনত আপোনালোকে লিংক পাই যাব তাৰ পৰা চাই ল'ব সো এতিয়া আপোনালোকে এইকেইটা স্যাম্পল চাই লওক গুগল কেমেৰা আৰু নৰ্মেল ফটো মাজৰ আপোনালোকে ডিফাৰেন্সটো নিজে দেখা পাব সো ভিডিওটোত এইখিনিয়ে আছিল Poco M2 Pro ৰ ফটোৰ কোৱালিটি মই প্ৰথমবাৰ এনেকুৱা কেমেৰা ৰিভিউ বনাইছো সো কিবা যদি ভুল চুল হৈছে তেতিয়ালে কমেন্টত জনাব আৰু কেনে লাগিল হেটো জনাব কমেন্টত যদি ভাল লাগিছে নিশ্চয় লাইক কৰি দিব যদি নতুনকৈ হৈছে চেনেলত তলত ৰঙা ৰঙৰ সাবস্ক্ৰাইব বাটনটো আছে হেটো ক্লিক কৰি কিনে চেনেলটো সাবস্ক্ৰাইব কৰি দিব তাৰ কাষতে বেল আইকনটো পাই যাব হেটো ক্লিক কৰি দিব সো আজিলৈ মানে নেক্সট ভিডিওত লগ পাম ধন্যবাদ জয় অসম